আজি আমি আলোচনা কৰিম অসম টেটত আহিবলগীয়া অসমীয়া বিভাগত কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ। তাৰে প্ৰথম প্ৰশ্নটো হৈছে অসমীয়াৰ প্ৰশ্ন। প্ৰথম প্ৰথম অসমীয়া ছপা কৰা পুথিখনৰ নাম আৰু প্ৰকাশৰ চনটো কি? পুথিখনৰ নাম হৈছে ধৰ্মপুস্তক আৰু চন হৈছে 1813 চনত। অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল? ইয়াৰ এনচাৰটো হৈছে খ্ৰীষ্টীয় নৱম দশম শতিকাত। জোনাকী যুগৰ ত্ৰিমূৰ্তি কোন কোন? ইয়াৰ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামী। অসমীয়া ভাষাৰ প্ৰথম প্ৰকাশিত ডাইজেষ্ট আলোচনীখনৰ নাম কি? তফজুল আলীৰ সম্পাদিত সংগম। অসমীয়া বৈষ্ণৱ সাহিত্যৰ প্ৰধান গ্ৰন্থকেইখন কি কি? ইয়াৰ উত্তৰটো হৈছে কীৰ্তন ঘোষা, নাম ঘোষা, দশম আৰু ভক্তিৰত্নাকৰ। অসমীয়া ভাষাৰ উন্নতি সাধনীৰ সভা প্ৰথম অধিৱেশন ক'ত আৰু কেতিয়া হৈছিল? ইয়াৰ চনটো হৈছে 1868 চনৰ 25 আগষ্টত আৰু ইয়াক হৈছিল 67 নং মিৰ্জাপুৰ। নেক্সট কুৱেশ্যন, প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাটখনৰ নাম কি? ৰুক্মণি হৰণ। মহাপুৰুষ শংকৰদেৱে কেইখন অংকীয়া নাট লিখিছিল? ইয়াৰ এনচাৰটো হৈছে 6খন। কম্পিউটাৰত কোনে প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল? দিলীপ কুমাৰ দত্ত। ইয়াৰ উত্তৰটো হৈছে প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম কি? যাত্ৰিকৰ যাত্ৰা। কাক অসমীয়া সাহিত্যৰ সংস্কৃতিৰ জনক বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে শ্ৰীমন্ত শংকৰদেৱ। অসমীয়া দীপবুৰঞ্জী প্ৰথম মাক কোনটো? ইয়াৰ এনচাৰটো সকলোৱে জানে, বহাগ। নেক্সট কুৱেশ্যনটো হৈছে কাক 1958 চনত পদ্মশ্ৰী আৰু 1967 চনত অলকানন্দৰ বাবে সাহিত্য একাডেমী বঁটা প্ৰদান কৰা হৈছে? ইয়াৰ এনচাৰটো হৈছে নলিনী বালা দেৱী। অসমীয়া ভাষাৰ কিমান চনত ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1931 চনত। অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয় কিমান চনত প্ৰকাশিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1846 চনত। প্ৰথম অসমীয়া মাহেকীয়া আলোচনী জোনাকীৰ প্ৰথমবাৰ কলিকতাৰ এতিয়াৰ কলকাতা পৰা প্ৰকাশিত হৈছিল কিমান চনত? ইয়াৰ উত্তৰটো হৈছে 1889 চনত। জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথমজন অসমীয়া সাহিত্যিকৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অসমীয়া ভাষাৰ ব্যাকৰণ। প্ৰথম অসমীয়া সাহিত্য বুৰঞ্জী পুথিখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অসমীয়া সাহিত্য বুৰঞ্জী। প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে দৈনিক বাতৰি। প্ৰথম অসমীয়া কবিতা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে প্ৰহ্লাদচৰী। প্ৰথম অসমীয়া বুৰঞ্জীমূলক উপন্যাসখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ভানুমতী। প্ৰথম অসমীয়া আত্মজীৱনীখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অসমীয়া পুথিৰ তালিকা।